দ্রুত সংবাদলৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি ইউএছটিএমক লৈ মুখ্যমন্ত্রী প্রতিক্রিয়া কংগ্রেস ইউএছটিএমক বচাব বিচাৰিছে বুলি মন্তব্য কৰে মুখ্যমন্ত্রী ইউএছটিএমৰ মালিক মুছলমান হোৱাৰ বাবেহে কংগ্রেছে মুখ্যমন্ত্রীক আক্রমণ কৰিছে বুলি কয় মুখ্যমন্ত্রীয়ে বিজেপিৰ নিৰ্বাচনী কমিটিৰ বৈঠক সমাপ্ত ৰাজ্যসভাৰ নিৰ্বাচনৰ বাবে 11 জনীয়া তালিকা প্ৰস্তুত তালিকাত আছে ৰামেশ্বৰ তেলি তপন কুমাৰ গগৈ ডক্টৰ ৰাজদীপ ৰয় ৰূপম গোস্বামীৰ নাম ৰাজ্যসভাৰ নিৰ্বাচনৰ বাবে তালিকাত আছে ৰেখাৰাণী দাস বৰু অশোক ভট্টৰায় মিছন ৰঞ্জন দাস ডক্টৰ প্ৰদীপ ঠাকুৰীয়াৰ নাম তালিকাত বিজয় গুপ্তা মানৱ প্ৰতিম ডেকা আৰু অনুপ সিং পুৰোহিতৰ নাম 24 আগষ্টত অনুষ্ঠিত হ'ব বিজেপিৰ কোৰ কমিটিৰ বৈঠক উপ নিৰ্বাচন আৰু পঞ্চায়ত নিৰ্বাচনক লৈ হ'ব আলোচনা সামগুৰীৰ উপ নিৰ্বাচনত বিজেপিয়ে প্ৰক্ষেপ কৰিব প্ৰাৰ্থী টিপ্লু ৰঞ্জন শৰ্মা হ'ব সামগুৰীত বিজেপিৰ প্ৰাৰ্থী শিক্ষক নিযুক্তিত ন্যায়ালয়ৰ স্থগিতাদেশ 35,000 শিক্ষকৰ নিযুক্তিত ন্যায়ালয়ৰ স্থগিতাদেশ জাৰি গুৱাহাটী উচ্চতৰ ন্যায়ালয়ে জাৰি কৰিছে স্থগিতাদেশ 6 আগষ্টত 35,000 শিক্ষক পদৰ বিজ্ঞাপন প্ৰকাশ হৈছিল শিক্ষক সমাজ দ্বাৰস্থ হৈছিল গুৱাহাটী উচ্চ ন্যায়ালয় গোসাইগাঁৱৰ কচুগান ভয়ংকৰ দুৰ্ঘটনা সোমবাৰে পুৱা ট্ৰাকৰ খুন্দাত মৃত্যু 5 জন বোলবম যাত্ৰী তীব্ৰ বেগী ট্ৰাকে মহতিয়ালে বলেৰ' বাহনক বলেৰ' পিকআপ ভানত গৈছিল বোলবম যাত্ৰীকেইজন গোসাইগাঁৱৰ কচুগাঁও মহামায়া মন্দিৰৰ সন্মুখত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা বাবা ধামত পূজা দি আহি কচুগাঁও মন্দিৰত পানী ঢালি বলেৰ' পিকআপ ভানত উঠাৰ সময়ত ট্ৰাকে মহতিয়ালে বোলবমৰ যাত্ৰীকেইজনক নিহতসকলক গোসাইগাঁৱৰ 1 নং হাতীগড় গাঁৱৰ 11 বছৰীয়া জয়ৰাম 20 বছৰীয়া সুক্ৰমণ ৰায় 21 বছৰীয়া বাপী ঘোষ আৰু 22 বছৰীয়া বাসুদেৱ ৰায় চিকিৎসালয়ত মৃত্যু 26 বছৰীয়া নৱ ঘোষ নামৰ যুৱকজনৰ ইতিমধ্যে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন জব্দ কৰিছে আৰক্ষীয়ে লগতে কণ্টেইনাৰৰ চালক আৰু সহচালক হাৰিয়ানাৰ ফৰিদ খান আৰু সজিদ খানক আটক কৰি দুৰ্ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে সোমবাৰে 27 নং ৰাষ্ট্ৰীয় ঘাইপথত হাতীগড় আৰু গুৰুফেলা গাঁৱৰ কেইবা শতাধিক ৰাইজে পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে ইফালে দুৰ্ঘটনাৰ পিছতে কচুগাঁৱৰ গুৰুফেলাত 27 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে কেইবা শতাধিক লোকে নিহত 5 যুৱকৰ পৰিয়ালক আৰ্থিক ক্ষতিপূৰণৰ লগতে উদ্দণ্ড চালকৰ উচিত শাস্তিৰ দাবী জনায় প্ৰতিবাদকাৰীয়ে বোলবমৰ নামত একাংশ যুৱ সমাজৰ মাজত চলিছে উশৃংখলতা ভগৱান শিৱৰ আৰাধনাৰ নামত উত্ৰাৱল হৈ পৰে একাংশ লোক একোখন গাড়ীত পাণ জপাদি আহি ৰাজপথত বিকট চিঞৰ মাৰি মাৰি বোলবমলৈ ওলাই যায় একাংশ উদ্দণ্ড ভক্ত আনহাতে বোলবম থলীটো মদ আৰু ভাঙৰ আড্ডা চলাইছে একাংশ ভক্তৰূপী উদ্দণ্ডই তিনিচুকীয়া 37 নং ৰাষ্ট্ৰীয় ঘাইপথত বোলবম যাত্ৰীৰ চূড়ান্ত অসভ্যালি উচ্চস্তৰত বাজি থকা গানৰ প্ৰাবল্য কমাবলৈ কোৱাৰ বাবে আৰক্ষী বাহনলৈ শিলগুটি নিক্ষেপ কৰে বোলবম যাত্ৰী শিলগুটি নিক্ষেপত আঘাতপ্ৰাপ্ত হৈ পথচাৰী মাকুম আৰক্ষী থানাৰ এলেকাত সংঘটিত হৈছে এই ঘটনা বোলবমৰ বাবে ডুমডুমান নৱজাতকৰ মৃত্যু বোলবমৰ ফলত সৃষ্টি হোৱা যানজঁটত মৃত্যু হয় নৱজাতকৰ যানজঁট নিয়ন্ত্ৰণত ব্যৰ্থ তিনিচুকীয়া আৰক্ষী ডুমডুমাত বোলবমৰ ফলত সৃষ্টি হোৱা অত্যাধিক যানজঁটৰ বাবে নৱজাতকৰ মৃত্যু যথাসময়ত এম্বুলেঞ্চ চিকিৎসালয় আহি নোপোৱাৰ বাবে সংঘটিত হৈছে এই কৰুণ ঘটনা নলবাৰীৰ গণেশ মন্দিৰ চকত ভয়াৱহ দুৰ্ঘটনা দ্ৰুতবেগী ডাম্পাৰৰ খুন্দাত এগৰাকী কলেজীয়া ছাত্ৰীৰ মৃত্যু ডাম্পাৰ চালকৰ দুৰাত্মৰ বাবে নলবাৰীত প্ৰাণ গ'ল কলেজীয়া ছাত্ৰীগৰাকী কলেজলৈ চাইকেলেৰে আহি থকা অৱস্থাত সংঘটিত হয় এই ঘটনাটো নলবাৰীৰ ধুমধুমা পথত সংঘটিত ভয়াৱহ দুৰ্ঘটনাত মৃত্যু হোৱা ছাত্ৰীগৰাকীৰ নাম হৈছে পায়েল দেৱী স্প্ৰিং ডেল একাডেমীত অধ্যয়নৰত আছিল ছাত্ৰীগৰাকী দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে উত্তেজিত ৰাইজে সম্প্ৰতি আৰক্ষীয়ে চালকজনক আটক কৰিছে পঞ্চায়ত স্বাধীনতা দিৱসৰ প্ৰাক্ষণত পুনৰ উৎখাত হাৱালা গেং বিষ্ণুপল্লী অঞ্চলৰ এটা ঘৰত অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হাৱালা চক্ৰটোৰ 3 সদস্য 3 সদস্যৰ পৰা 44 লাখ টকা জব্দ কৰা হৈছে ডবকাত মূল্যৱান সাঁচিগছ ভৰ্তি ট্ৰাক জব্দ গোলাঘাটৰ বাটিপৰীয়াৰ পৰা হোজাইলৈ আহি থাকোঁতে আৰক্ষীয়ে ডবকাৰ ৰাজপথত জব্দ কৰে ট্ৰাকখন কেইবা কোটি টকাৰ সাঁচিগছ থকা ট্ৰাকখনৰ পাছত হোজাই আৰক্ষীয়ে ডবকা বন বিভাগক চমজাই দিয়ে জ্যেষ্ঠ বিজ্ঞানীসহ 13 কৰ্মচাৰীক নিলম্বন গৱেষণাৰ সামগ্ৰী যোগান ধৰাৰ নামত সংঘটিত হৈছিল কেলেংকাৰী কিছুদিন পূৰ্বে প্ৰতিষ্ঠানখনৰ CBI অভিযান চলাই 4 জনক গ্ৰেপ্তাৰ কৰে কেলেংকাৰী সন্দৰ্ভত এতিয়াও অব্যাহত আছে তদন্ত ৰঙীয়া চিলনী চোৰৰ সন্ত্ৰাস মহিলাৰ ডিঙিৰ পৰা 2 চিলনী চোৰে কাঢ়ি নিলে সোণৰ চেইন এখন বাইকত আহিছিল 2 চিলনী চোৰ ঔষধ ক্ৰয় কৰিবলৈ আহি চিলনী চোৰৰ কবলত পৰে মহিলাগৰাকী ৰঙীয়াৰ এণ্ট্ৰি ৰোডত সংঘটিত চেইন চুৰীৰ ঘটনা ৰঙীয়া থানাত এজাহাৰ ভুক্তভোগী মহিলা ভাৰতী ডেকাৰ স্বাধীনতা দিৱসৰ প্ৰাক্ষণত ঢেকীয়াজুলিত উদ্ধাৰ বৃহৎ অস্ত্ৰ ভাণ্ডাৰ লাইজৌ ওৰফে লালৰ ঘৰৰ পৰা জব্দ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰখিনি প্ৰাক্তন দুৰ্ধৰ্ষ NDFBৰ সদস্য লাইজৌ ওৰফে লালৰ ঘৰৰ তামোলবাৰীৰ পৰা উদ্ধাৰ হৈছে অস্ত্ৰ শস্ত্ৰখিনি উদ্ধাৰ হৈছে 10টা গ্ৰেনেড এটা ৰিভলভাৰ আৰু এটা পিষ্টল মালিগাঁৱৰ বিজি কলনীত মাটি বেদখলৰ চেষ্টা অচিনাক্ত দুৰ্বৃত্তৰ ভাৰতীয় গুণ্ডা বাহিনীৰ হতুৱাই মাটিৰ গৰাকীক ধমক দি মাটিখিনি নিজৰ দখলত কৰাৰ অভিযোগ ধীৰাজ দাস নামৰ অচিনাকি দুৰ্বৃত্তৰ বিৰুদ্ধে এই বিষয়ত গৌচালা আৰক্ষী চকীটো এজাহাৰ দাখিল কৰিছে ভুক্তভোগী আৰক্ষী বিষয়া শংকৰ দাসে দুধনৈত হঠাৎ ঘৰৰ পৰা সন্ধানহীন হৈছে বিশেষভাৱে সক্ষম এগৰাকী যুৱতী দেওবাৰে মাজনিশা দুধনৈ খাৰা মেধিপাৰাৰ বিশেষভাৱে সক্ষম তুলিকা ৰয় নামৰ যুৱতীগৰাকীৰ ঘৰৰ পৰা অন্তৰ্ধান হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে
দেওবাৰে দুজন আৰক্ষীক এজাহাৰ দাখিল কৰাৰ পিছতো আৰক্ষীয়ে যুৱতীগৰাকীৰ সন্ধান উলিওৱাত কোনো ধৰণৰ তদন্ত নকৰাক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া আনহাতে আৰক্ষী তদন্তলৈ ৰৈ নাথাকি পৰিয়ালৰ লোকে যুৱতীগৰাকীৰ সন্ধান নিজে বিচাৰ খোজাৰ কৰিছে নাগালেণ্ডৰ মুককচাং জিলাত শিশু ধৰ্ষণৰ ঘটনা মুককচাং জিলাৰ সাৰিং বছৰী এগৰাকী 4 বছৰীয়া শিশুক চকলেটৰ প্ৰলোভন দি এটা লম্পতে ধৰ্ষণ কৰাৰ ঘটনা পোহৰলৈ অহাৰ পাছতে উত্তেজিত হৈ পৰিছে সমগ্ৰ অঞ্চলৰ লোক খুবটা সাৰিং বস্তিৰ গাঁওবাসীয়ে ধৰ্ষণত অভিযুক্ত লম্পতটো কৰায়ত্ত কৰি উত্তম মধ্যম সোধাই লংচেম আৰক্ষীক গতাই দিয়ে তৃতীয় অভিযুক্ত লম্পতটো নগাঁও উগ্ৰপন্থী সংগঠন এন এছ চি এন কেৰ কেডাৰ আছিল আৰু এই ঘটনাত জড়িত দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিবলৈ নগাঁও উইমেন ছচাইটিয়ে চৰকাৰক দাবী জনাইছে দক্ষিণ কামৰূপৰ গৰৈমাৰীত পানীত উপঙি থকা অৱস্থাত এগৰাকী কিশোৰৰ মৃতদেহ উদ্ধাৰ হৈছে বিগত দুদিন ধৰি গৰৈমাৰী পুখুৰী পাৰ গাঁৱৰ পৰা নিৰুদ্দেশ হৈ আছিল ৰাকেশ বিশ্বাস নামৰ কিশোৰজন ঘটনাস্থলীত গৰৈমাৰী আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি তদন্ত আৰম্ভ কৰে নগাঁৱৰ জাজৰী আৰক্ষীৰ জালত 3 গভাই চোৰ ৰাইডঙীয়া আৰু জাজৰীৰ পৰা আটক কৰা হৈছে চোৰকেইটাক ধৃত চোৰকেইটা কিষাণ দাস ফাৰুক আলী আৰু ইম্প্ৰাক আলী ধৃতকেইটাৰ পৰা বহু চুৰি সামগ্ৰী উদ্ধাৰ কৰিছে আৰক্ষীয়ে জুৰিয়া সোনাইবেৰাত ৰাইজে হাতে লুটে ধৰিলে ড্ৰাগছ সহ এজন সৰবৰাহকাৰী ধৃত ড্ৰাগছ সৰবৰাহকাৰীটো বটদ্ৰৱাৰ হাইডুবিৰ ফকৰুল ইছলাম ধৃত ড্ৰাগছ ব্যৱসায়ী ফকৰুল ইছলাম চৰকাৰী বিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী বৰপেটা জিলাৰ পৰা চুৰি হোৱা ডাম্পাৰ গোৱালপাৰাত উদ্ধাৰ চোৰৰ এটা দলে বৰপেটাৰ পৰা ডাম্পাৰখন চুৰি কৰি দুৰ্গা মন্দিৰৰ সমীপৰ এটা গেৰেজত নম্বৰ প্লেট খুলি থকা সময়তে আৰক্ষীয়ে জি পি এছৰ সহায়ত বাহনখন ধৰা পেলাই যদিও ঘটনাস্থলীৰ পৰা পলায়ন কৰে চোৰৰ দলটোৱে ৰাজ্যত আৰম্ভ হৈছে বিটিআৰ আৰু পঞ্চায়ত নিৰ্বাচনৰ কুচকাৱাজ ওদালগুৰি জিলাৰ 10 পৰিষদীয় সমষ্টিৰ 2 মিত্ৰ দলে এৰি দিব লাগিব বুলি দাবী কৰে অগপয় মুদৈবৰী আৰু 5 চেৰফাং পৰিষদীয় সমষ্টিত নিজা প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বুলি জনাইছে আঞ্চলিকতাবাদী দলটোৱে অসম বিধানসভাৰ বিভিন্ন কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে অংশগ্ৰহণ বিধানসভাৰ মূল সভাকক্ষ উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে বিধায়ক আবাসৰ উদ্যানৰ লগতে বিধানসভাৰ লাইভ ষ্টুডিঅ মুকলি কৰে মুখ্যমন্ত্ৰী ই বিধানসভাৰ সেৱা কেন্দ্ৰ মুকলি কৰে মুখ্যমন্ত্ৰীয়ে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসলৈ মাজত মাথো 2 দিন স্বাধীনতা দিৱসক লৈ প্ৰস্তুতি প্ৰতিখন জিলা সদৰত চলাইছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰতো কেন্দ্ৰভাৱে স্বাধীনতা দিৱসৰ প্ৰস্তুতি চলাই থকা হৈছে আনহাতে স্বাধীনতা দিৱসৰ পেৰেডত ব্যস্ত হৈ আছে আৰক্ষী স্কাউট এণ্ড গাইডৰ লগতে শিক্ষাৰ্থী স্বাধীনতা দিৱসত যাতে কুটাঘাত কৰিব নোৱাৰে তাৰ বাবে দিনে নিশাই সষ্টম হৈ আছে আৰক্ষী মহানগৰীৰ লগতে ৰাজ্যৰ সীমান্তত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে সমগ্ৰ দেশৰ লগতে কপুৰতো আৰক্ষী প্ৰশাসনৰ ব্যাপক তালাচী অভিযান অব্যাহত কোনো উগ্ৰপন্থী সংগঠনে যাতে কুটাঘাতমূলক কাৰ্য সংঘটিত কৰিব নোৱাৰে তাৰ বাবে 15 ৰাষ্ট্ৰীয় ঘাইপথত গহপুৰ ঘাঁহিগাঁও হেলেম হাৱাজান আৰক্ষী থানাই নাকা চেকিং বহুৱাই 24 ঘণ্টাই তালাচী চলাইছে ৰাজধানী দিল্লীৰ স্বাধীনতা দিৱসত অংশগ্ৰহণ কৰিব 3 দুগৰাকী শিক্ষাৰ্থী দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসৰ গৌৰৱময় ক্ষণত বিশেষ অতিথি হিচাপে আমন্ত্ৰণ জনাইছে ধমন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 10 শ্ৰেণীৰ ছাত্ৰ সাৰংগ দত্ত আৰু কললুৱা দেউৰীগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ 9 শ্ৰেণীৰ ছাত্ৰী তৰা দেউৰীক অভিভাৱক শিক্ষক হিচাপে কললুৱা দেউৰীগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী পূৰৱী দেউৰীক বাছনি কৰি দায়িত্ব অৰ্পণ কৰা হৈছে ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰালয়ৰ প্ৰেৰণা শীৰ্ষক শিক্ষণ কাৰ্যসূচীৰ তৰফৰ পৰা এই সুযোগ লাভ কৰিছে দুয়োগৰাকী শিক্ষক স্বাধীনতা দিৱসক লৈ প্ৰশাসন সষ্টম হৈ আছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা বেষ্টনী ধেমাজি জিলাতো স্বাধীনতা দিৱসৰ প্ৰাক্ষণত ৰাজপথৰ সমান্তৰালভাৱে অসম অৰুণাচল সীমান্তৱৰ্তী এলেকাসমূহত চোকা নজৰ ৰাখিছে আৰক্ষী প্ৰশাসনে জালুকবাৰী সমষ্টিত স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত ৰাজ্য চৰকাৰৰ হৰ ঘৰ তিৰংগা কাৰ্যসূচী জালুকবাৰী সমষ্টিৰ বিজেপিৰ 5 শতাধিক কৰ্মীয়ে মহানগৰীৰ পশ্চিম প্ৰান্তত মটৰচাইকেলেৰে ৰাষ্ট্ৰীয় পতাকা লৈ ৰাষ্ট্ৰীয় সংগীত বজাই এক বৃহৎ সমদল বাহিৰ কৰে তেজপুৰৰ ঐতিহ্যমণ্ডিত দৰং মহাবিদ্যালয়ৰ পৰা উলিওৱা হয় হৰ ঘৰ তিৰংগা যাত্ৰা ৰাজ্য চৰকাৰে গ্ৰহণ কৰা হৰ ঘৰ তিৰংগা কাৰ্যসূচী উপলক্ষে জিলা আয়ুক্ত দেৱকুমাৰ মিশ্ৰই ফ্লেগ অফ কৰে এই যাত্ৰা সমাগত স্বাধীনতা দিৱস উপলক্ষে মঙলদৈ বিপণীসমূহত বিভিন্ন আকাৰৰ জাতীয় পতাকাৰে ভৰি পৰিছে 11 টকাৰ পৰা 1100 টকাৰ দৰত বিক্ৰী হৈছে পতাকাসমূহ বিগত বছৰৰ দৰে এই বছৰো হৰ ঘৰ তিৰংগা কাৰ্যসূচীৰ অংশ হিচাপে মঙলদৈবাসীও সাজু হৈছে ঘৰে ঘৰে জাতীয় পতাকা উত্তোলন কৰিবলৈ তামোলপুৰত হৰ ঘৰ তিৰংগা শীৰ্ষক সজাগতামূলক চাইকেল ৰেলী তামোলপুৰ জিলা প্ৰশাসনৰ উদ্যোগত উলিওৱা হয় এই সজাগতামূলক চাইকেল ৰেলী তামোলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰৰ পৰা আৰম্ভ কৰা এই চাইকেল ৰেলী তামোলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত সামৰণি পৰিব সমাগত স্বাধীনতা দিৱসক লৈ মেৰাপানীত সষ্টম আৰক্ষী প্ৰশাসন মেৰাপানী নগাঁও ৰাজ্যৰ সংযোগী উপপথসমূহত আৰু মেৰাপানী সৰুপানীৰ মূল পথসমূহত চলিছে তালাচী অভিযান নাগালেণ্ডৰ পৰা সীমান্তইদি যাতে কোনো কাৰণত উগ্ৰপন্থী সংগঠন অসমত প্ৰৱেশ কৰিব নোৱাৰে তাৰে প্ৰতি চোকা দৃষ্টি ৰাখিছে আৰক্ষীয়ে আমেৰিকাৰ চিকাগোত 77তম ভাৰতৰ স্বাধীনতা দিৱস উদযাপন 15 আগষ্টত বন্ধ নথকাৰ বাবে 11 আগষ্টত আগতীয়াকৈ চিকাগোৰ নেপাৰভিলত সমূহ প্ৰৱাসী ভাৰতীয়ে মিলি বিদেশৰ মাটিত পালন কৰিলে স্বাধীনতা দিৱস
প্রথমবারের বাবে শিকাগোবাসী অসমীয়া রাইজে অসমক প্রতিনিধিত্ব করে অংশগ্রহণ করে স্বাধীনতা দিবসের প্যারেডত যত সকলে অসমীয়া চাদর মেখেলা পরিধান করার লগতে সত্রিয়া বড়ো তিবা মিসিং জনগোষ্ঠীরও জাতীয় সাজপার পরিধান করে প্যারেডত অংশ লয়। বিগত অসম জাতীয় পরিষদের যোগদান কার্যসূচী অসম জাতীয় পরিষদের সভাপতি লুৰীণ জ্যোতি গগৈর উপস্থিতিত রাজনৈতিক দলটোত 300 লোকে যোগদান করে। দিগ্বয় লুইত শিল্পী সমাজ প্রেক্ষাগৃহত অনুষ্ঠিত হয় এই যোগদান কার্যসূচী। কোলাজান বগীবিল সংযোগী রাষ্ট্রীয় ঘাইপথ নির্মাণের দাবিত এজেওয়াইসিপির মানব শৃঙ্খল কার্যসূচী রূপায়ণ। এজেওয়াইসিপি ধেমাজি জেলা সমিতির উদ্যোগত মানব শৃঙ্খল কার্যসূচী রূপায়ণ করা হয়। প্রতিবাদত কিংবা শতাধিক প্রতিবাদকারী অংশগ্রহণ করে। উপ নির্বাচনের প্রার্থিত্বক লৈ বঙ্গাইগাঁও কংগ্রেসত সৃষ্টি হয়েছে আভ্যন্তরীণ সংঘাত। নতুনক কংগ্রেস দললে অহা ব্রজেনজিৎ সিংহক বঙ্গাইগাঁওত প্রার্থিত্ব দিয়াত বিরোধিতা করেছে দলীয় নেতা কর্মী। বিটিসির আকো আন্দোলনের রূপ মুকলি। সম অধিকার, সম উন্নয়ন আর সম বিকাশের বার্তা লৈ বিটিসির গাঁঠি দখল করা প্রমোদ বড়োই, কিন্তু অবড়ো লোকসকলের ভূমির সমস্যা হয়ে থাকিল। অবড়োসকলের ভূমির সমস্যা কার্যালয় সঠিকভাবে নোহা বলে অভিযোগ উত্থাপিত হয়েছে। বশিষ্ঠ চারিআলিতে নিশা ভয়ঙ্কর দুর্ঘটনা। তীব্র বেগে স্কুটিত অহা দুজন যুবকে মহতিয়ালে এগারী যুবতীক। বশিষ্ঠলৈ বলবমলে গৈছিল যুবতীগী। বশিষ্ঠ চারিআলি নিছে সমীপর গ্রীনউড হোটেলের সম্মুখত সংঘটিত হল এই দুর্ঘটনাটি। গ্রীনউড হোটেলের কর্মসমা সম্পাদন করে ওলাই অহার সময়তে ভুল পথে আহি দুই যুবকে সংঘটিত করে দুর্ঘটনা। সুরার নিচাত আছিল দুইজন যুবক। দুর্ঘটনা সংঘটিত করিয়ে ঘটনাস্থলীর দুইজন যুবকে পলায়ন করে। খবর আরও আছে, সময় এটি বিরতি। ঘনাঘাটর বালিচা উভতি আইসো বিরতির পাছত। মহানগরী ধারাপুরের ব্রহ্মপুত্রর পারত অঘটন সংঘটিত হয়েছে। ধারাপুরের ব্রহ্মপুত্র নদীর মথাউরিত পরিল এখন বিলাসী বাহন। ধারাপুরের মঞ্জিত কলিতা নামের যুবকজনের তৎপরতা প্রাণ রক্ষা বাহনখনের চালকর আসনত বহি থাকা বকুল দাসত। হিতাধিকারী বিনামূলীয় চাউল বিতরণের নামত একাংশ রেশন কার্ডর দোকানী ব্যাপক দুর্নীতি। বরপেটা জেলার কাহিকুচি গাঁও রেশন কার্ডর দোকানী মহম্মদ মিজানুর রহমানে হিতাধিকারীসকলক সরকারে নির্ধারণ করে দিয়া পরিমাণতকৈ 1 কিলোগ্রাম চাউল কম করে দিয়ার অভিযোগ উত্থাপন হয়েছে। কৃত্রিমবানত বুর গেছে শিবসাগর চহরের নোয়ালী অঞ্চল। বিগত কেবাদিনও ধরে অঞ্চলট কৃত্রিমবানত ডুব গিয়ে থাকার বারুকয়ে জ্বলা কলা খাইছে রাইজে। নোয়ালী নগরের মূল নলা নর্দমাসমূহ পরিষ্কার নকরার বাবে কৃত্রিমবানত প্লাবিত হয়েছে 2 শতাধিক পরিয়াল থাকা অঞ্চলট। কৃত্রিমবানত বুরিল চৰাইদেউ জেলার মাহমৰা সমষ্টির বিস্তীর্ণ অঞ্চল। দেওবারে মুখলধার বরষুণের ফলত নিশাটোর ভিতরতে মাহমৰা সমষ্টির বহুকেইখন গাঁও প্লাবিত হওয়াত অভাবনীয় পরিস্থিতির সৃষ্টি হয়েছে। গোয়ালপাড়ার জলেশ্বরের কাটারী হারালে যাওয়ার পথর দুরবস্থা। বারিষার সময় ভয়ঙ্কর রূপ লৈছে এই জরাজীর্ণ পথটে। পকী ঢালাই পথর তলরপা ভয়ঙ্করভাবে মাটি খহিছে। যিকোনো মুহূর্তত খহিব পারে পকী ঢালাই পথটো। শীঘ্রে এই পথটো মেরামতি করার দাবি জানাইছে স্থানীয় রাইজে। চামগুড়ি চাপানালা কঠালগুড়ি পথর দুরবস্থা। জরাজীর্ণ পথটো মেরামতি করার আহ্বান স্থানীয় রাইজর। শীঘ্রে জরাজীর্ণ পথটো নির্মাণ নকরিলে আগন্তুক উপনির্বাচন তথা 2026 বিধানসভা নির্বাচন ভোট বর্জন করার হুঙ্কার রাইজর। যাতায়াতের বাবে অনুপযোগী হয়ে পড়েছে জুরিয়ার সোনাই সাইদরিয়া পথ। চা দুবছর আগতে এই পথর পুনর্নির্মাণের কাম আরম্ভ করেছে যদিও লেহেমিয়া গতিত কাম করে আছে ঠিকাদারে। লেহেমিয়া গতিত কাম করে থাকার বাবে উত্তর খাটোয়াল পথ চাত যাতায়াত করবলে বহু অসুবিধার সম্মুখীন হয়েছে। বরসলা বিধানসভা সমষ্টির অন্তর্গত 15 নং রাষ্ট্রীয় ঘাইপথ নিজ বিহগুড়ির দক্ষিণে সোমাই যাওয়া পথর দুরবস্থা। স্থানীয় রাইজে বহুবার আবেদন নিবেদন করার পাছত নির্মাণ করা পথটোর এসোয়া নির্মাণ হল যদিও পথর অধিকাংশত আঠা আলটিয়া মাটি পেলায় দায়িত্ব সামরলে ঠিকাদারে। 12 আগস্টের দিনটি বিশ্ব হাতী দিবস পালন। কাজিরঙাটো বন বিভাগ আর কর্বেট ফাউন্ডেশনের উদ্যোগত অনুষ্ঠিত করা হয় বিশ্ব হস্তী দিবস। হাতী সংরক্ষণ সজাগতার বাবে প্রতি লক্ষ্য রাখি প্রত্যেক বছর বিশ্ব হস্তী দিবস উদযাপন করা হয়। বিশ্ব ঐতিহ্যক্ষেত্র মানস রাষ্ট্রীয় উদ্যানতো বিশ্ব হস্তী দিবস উদযাপন। মানস রাষ্ট্রীয় উদ্যানের বাঁহবাড়ী বনাঞ্চলের মহল ক্যাম্পত উদযাপন করা হস্তী দিবস উপলক্ষে সোমবারে পুয়া উদ্যানখনের হাতীসমূহের স্বাস্থ্য পরীক্ষা করার লগতে ভিন্ন ফল মূল খাদ্য সামগ্রী যোগান ধরা হয়। নগাঁও জেলার কার্বি আংলঙের সীমান্তবর্তী বিশ্ব হস্তী দিবস পালন। হাতীকুলির রংহাং গাঁওয়ের রাইজর সহযোগত হাতীবন্ধু নামের সংস্থাটে পালন করে বিশ্ব হস্তী দিবস। বাংলাদেশত হিন্দুর উপর আক্রমণক প্রতিবাদ মুখর করিমগঞ্জ রাজপথত উলিওয়া হল বিশাল জোর সমদল। বিধায়ক কমলাক্ষ দেপুরকাষ্টর নেতৃত্ব প্রতিবাদ। প্রতিবাদী সমদলত সহস্রাধিক লোকে অংশগ্রহণ করে। সমদল অংশ ললে কেবাটাও হিন্দু সংগঠনে। গুয়াহাটীত 1.5 কেজি নকল সোণসহ জালত পড়িল সরবরাহকারী। অকল সোণর নাওসহ আরক্ষী জালত পড়া দুজন আহমদ আর রশিদ মালিকের উরণিয়া সেতুর তলত গ্রেপ্তার। উত্তর প্রদেশের দুয়োকে গ্রেপ্তার করা হয়। নকল নাও সদৃশ কোনখিনি প্রবঞ্চনায় বিক্রির জাল পাতিছিল দুয়ে গোপন খবরের ভিত্তিত এস টি এফে অভিযান চলায় কারায়ত্ত করে দুয়োকে।
সাংসদ গৌরব গগৈ বিরুদ্ধে একাংশই সামাজিক মাধ্যমত বিশেষকৈ বিজেপি আই টি সেলে অপপ্রচার চলোৱাৰ অভিযোগ তুলি প্রদেশ কংগ্রেসের মুখপাত্র মশিন খানে সাইবার সেল পানবজাৰ আৰক্ষী চকীত এজাহাৰ দাখিল করে। লক্ষিমপুৰৰ গ্ৰেপ্তাৰ মহিলা সংগঠনৰ নেত্ৰী বিবাদ মীমাংসাৰ নামত টকা ঘটি অহাৰ অভিযোগ। ভুক্তভোগীৰ গোচৰ ভিত্তিত আটক কৰা হয় নেত্ৰীগৰাকীক। জাগৃত নাৰী শক্তি অসমৰ সভানেত্ৰী মহিলাগৰাকী সভানেত্ৰী মানসী ৰাজখোৱা গ্ৰেপ্তাৰ কৰে লীলাবাৰী আৰক্ষীয়ে। জনপ্ৰিয় কণ্ঠশিল্পী ৰূপা মিলিৰ পিতৃ মৰাণত সন্ধানহীন হৈ আছে। তিনিচুকীয়া জিলাৰ বৰদলৈ নগৰ নিবাসী ৰূপা মিলিৰ পিতৃ মণিৰাম মিলিয়ে শনিবাৰে মৰাণৰ মিলিজুলি পথ নিবাসী ডিজেন লোচৰ নামৰ লোকজনৰ ঘৰলৈ বিয়া খাবলৈ আহিছিল। সোমবাৰে পুৱা ডিজেন লোচনৰ ঘৰৰ পৰা প্ৰাতঃ ভ্ৰমণলৈ ওলাই গৈছিল মণিৰাম মিলি। তেতিয়াৰ পৰাই তেওঁ সন্ধানহীন হৈ আছে। ৰূপা মিলিৰ পিতৃ মণিৰাম মিলিক বিভিন্ন ঠাইত বিচাৰ খোচাৰ কৰাৰ লগতে চৰাইদেউ জিলাৰ মৰাণহাট থানাত পৰিয়ালৰ লোকে অৱগত কৰে। নৰূপত নিৰ্মাণ কৰা হৈছে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ। আঠখেলীয়া নামঘৰ পুনৰ নিৰ্মাণ প্ৰকল্পৰ অধীনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আগবঢ়োৱা পুঁজিৰে নিৰ্মাণ কৰা হয় নামঘৰটো। সোমবাৰে নামঘৰৰ আসন প্ৰতিষ্ঠা কৰাৰ সময়ত উপস্থিত থাকে মন্ত্ৰী অজন্তা নেওগৰ লগতে পীতাম্বৰ দেৱগোস্বামী। জামুগুৰিহাটৰ ধলাই বিলত বৃক্ষৰোপণ কাৰ্যসূচী শুভাৰম্ভ। শ্ৰীমন্ত শংকৰদেৱ সেৱাশ্ৰমৰ মুঠ 14 বিঘা মাটিত নদুৱাৰ সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই সোমবাৰে বৃক্ষৰোপণ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে। কামৰূপৰ ফোনতলিত হাহাকাৰ। হঠাৎ আকাশৰ পৰা সৰি পৰিল ৰেডিঅ' যন্ত্ৰ কেন্দ্ৰ কৰি অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি হয়। যন্ত্ৰটো ক'ৰ পৰা আহিছে সেয়া বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। যন্ত্ৰটো উদ্ধাৰ কৰি স্থানীয় লোকে ফোনতলি আৰক্ষীক গতাই দিছে। পঞ্চভূতত বিলীন হ'ল বিশিষ্ট কবি ৰবীন্দ্ৰ বৰাৰ নস্বাৰ্থি। সোমবাৰে নৱগ্ৰহত বিশিষ্ট কবিগৰাকীৰ শেষকৃত্য সম্পন্ন কৰা হয়। ৰাজগড়ৰ পূৰ্ব চিহ্না পথত থকা বাসগৃহত দেওবাৰে শেষ নিশ্বাস ত্যাগ কৰিছিল কবিগৰাকীয়ে। শিশু বিনোদনৰ বাবে সোণাপুৰত সংযোজন হ'ল শিশু বিনোদন কেন্দ্ৰ। সোণাপুৰত পাটৰকুচিত থকা পঞ্চতাৰকাযুক্ত হোটেল মেফেয়াৰত শিশুসকলৰ বাবে শুভাৰম্ভ কৰা হয় শিশু বিনোদন কেন্দ্ৰটো। মাজবাটত কিক বক্সাৰ চান্দনী খাতুনৰ দুৰ্দশা। আৰ্থিক দুৰ্নীতিৰ বাবে এসময়ত প্ৰখ্যাত সমৰ কলাবিদগৰাকীয়ে সম্প্ৰতি ক্ৰীড়া ক্ষেত্ৰৰ পৰা ওলাই যাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। 2019ত মালয়েছিয়া আৰু থাইলেণ্ডত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ভাৰতক প্ৰতিনিধিত্বৰ বাবে বাছনি হৈছিল চান্দনী খাতুন। হাজোৰ বামুণী ক্ৰীড়া সংস্থাৰ উদ্যোগত স্থানীয় হাইস্কুল খেলপথাৰত চলিছে ফুটবল খেল প্ৰতিযোগিতা। খগেন কলিতা আৰু উৰ্মিলা কলিতা সোঁৱৰণি প্ৰাইজ মানি ফুটবল খেল প্ৰতিযোগিতাত 2-1 গ'লৰ ব্যৱধানত দামপুৰ ক্ৰীড়া সংস্থাই স্পৰ্টছ একাডেমী অফ ৱালকুচিক পৰাজিত কৰে। 15 আগষ্টত ফুটবল খেল প্ৰতিযোগিতাৰ দ্বিতীয়খন খেলত দলৈ তোলা নয়নজ্যোতি ক্লাব আৰু টি ৱাই ডি চি গুৰেশ্বৰৰ মাজত অনুষ্ঠিত হ'ব। মুঠ 14টিকৈ দলে অংশগ্ৰহণ কৰিব এই প্ৰাইজ মানি ফুটবল খেল প্ৰতিযোগিতাত। গুৱাহাটীত অনুষ্ঠিত হৈছে দেওকণ ট্ৰফী ফুটবল খেল প্ৰতিযোগিতা। এই ফুটবল খেল প্ৰতিযোগিতাৰ ফাইনেল খেলত চৰাইদেউ দলক 1-0 গ'লত পৰাজিত কৰি চেম্পিয়ন হৈছে নুমলীগড় উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দল। গুৱাহাটীত অনুষ্ঠিত এই ফুটবল খেলত ৰাজ্যৰ 27খন জিলাৰ 27টা দলে অংশগ্ৰহণ কৰিছিল। বিহাৰৰ জেহানাবাদ জিলাৰ মখদুমপুৰত শোকাবহ ঘটনা। বলবমত অংশ ল'বলৈ গৈ 7জনৰ ভক্তৰ পদপিষ্ট হৈ মৃত্যু হোৱাৰ লগতে আহত হৈছে 9জনকৈ লোক। দেওবাৰে নিশা বলবম উপলক্ষে বাবা সিদ্ধনাথ মন্দিৰত লক্ষাধিক ভক্তৰ সমাগমৰ সময়তে ঘটিলে এই ঘটনাটো। দেশ কঁপাই যোৱা কলকাতাত চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাত জড়িত হত্যাকাৰী গ্ৰেপ্তাৰ। এডাল ইয়াৰফোনৰ বাবে হত্যাকাৰীক চিনাক্ত কৰিবলৈ সক্ষম হ'ল আৰক্ষী। কলকাতা আৰ জি কাৰ মেডিকেল কলেজ এণ্ড হাস্পাতালত স্বেচ্ছাসেৱকৰূপে কৰ্মৰত সঞ্জয় ৰয় নামৰ লম্পটোৱে এই নৃশংস কাণ্ড সংঘটিত কৰিছিল। কলকাতা আৰক্ষীয়ে চৰকাৰী হাস্পতালখনৰ চিচিটিভি ফুটেজ চাই ধৰা পেলালে ধৰ্ষণ আৰু হত্যাকাণ্ডৰ মূল অভিযুক্তটোক। চিকিৎসালয়ত প্ৰৱেশ কৰাৰ সময়ত ব্লুটুথ ইয়াৰফোন পিন্ধিছিল সঞ্জয় ৰয় নামৰ লম্পটোৱে। কিন্তু ঘটনাৰ পাছত চিকিৎসালয়খনৰ পৰা ওলাই যোৱাৰ সময়ত সঞ্জয় ৰয়ৰ কাণত নাছিল ব্লুটুথ ইয়াৰফোনটো। পাছত কলকাতা আৰক্ষীয়ে হত্যাকাণ্ড সংঘটিত হোৱা ঘটনাস্থলীত অভিযান চলাই ইয়াৰফোনটো উদ্ধাৰ কৰে। তাৰ পাছতে লম্পট চৰিত সঞ্জয় ৰয় কৰায়ত্ব কৰা ঘটনা পোহৰলৈ আহে। 9 আগষ্টত কলকাতা আৰ জি কাৰ মেডিকেল কলেজ এণ্ড হাস্পাতালৰ ছেমিনাৰ হলৰ ভিতৰত বুকুৰ চিকিৎসা বিভাগৰ দ্বিতীয় বৰ্ষৰ চিকিৎসকগৰাকীৰ অৰ্ধনগ্ন মৃতদেহ উদ্ধাৰ হৈছিল আৰু এই ঘটনাৰ পাছতে চিকিৎসকসকলে হত্যাকাৰীক কঠোৰ শাস্তি প্ৰদানৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছিল। আৰ জি কাৰ মেডিকেল কলেজ এণ্ড হাস্পাতালৰ অধ্যক্ষৰ পদত্যাগ। সোমবাৰে হাস্পাতালখনৰ অধ্যক্ষ ডাঃ সন্দীপ ঘোষে পদত্যাগ কৰে। এগৰাকী প্ৰশিক্ষাৰ্থী চিকিৎসকক যৌন নিৰ্যাতন আৰু হত্যাকাণ্ডৰ ঘটনা সংঘটিত হোৱাৰ পাছতে মেডিকেল কলেজখনৰ অধ্যক্ষক পদত্যাগ কৰিবলৈ দাবী তুলিছিল প্ৰতিবাদকাৰীয়ে। সোমবাৰে দিল্লী আৰু কলকাতাৰ কেইবাখনো চিকিৎসালয়ত চিকিৎসকে সাব্যস্ত কৰা উত্তাল প্ৰতিবাদ। চিকিৎসালয়খনৰ চিকিৎসকসকলৰ বাবে কেন্দ্ৰীয় সুৰক্ষা আইন কাৰ্যকৰী কৰাৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে। দিনজোৰা কাৰ্যসূচীৰে কৰ্মবিৰতি পালন কৰি চিকিৎসকসকলে প্ৰতিবাদত বহাত ৰোগীসকলৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয়। প্ৰশিক্ষাৰ্থী চিকিৎসকক যৌন নিৰ্যাতন আৰু হত্যাকাণ্ডৰ ঘটনা সমগ্ৰ তদন্ত চি বি আইক হস্তান্তৰ কৰাৰ দাবী জনাইছে চিকিৎসকসকলে। লগতে সমগ্ৰ ঘটনাৰ বিচাৰ প্ৰক্ৰিয়া ফাৰ্ষ্ট ষ্ট্ৰাইক কোৰ্টত আদালতত সম্পন্ন কৰিবলৈ দাবী জনাইছে। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী কলকাতা আৰক্ষীক দিলে এসপ্তাহৰ সময়সীমা। এসপ্তাহৰ ভিতৰত স্নাতকোত্তৰ চিকিৎসকক যৌন নিৰ্যাতন আৰু হত্যাকাণ্ডৰ ঘটনাৰ গোচৰটো সমাধান কৰাৰ নিৰ্দেশ বংগৰ মুখ্যমন্ত্ৰী। গোচৰ প্ৰক্ৰিয়াৰ সমাধান উলিয়াব নোৱাৰিলে চি বি আইক হস্তান্তৰ কৰিব বুলি ঘোষণা কৰিলে বংগৰ মুখ্যমন্ত্ৰীয়ে।
বাংলাদেশৰ প্ৰধানমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰা নাছিল শেখ হাসিনা পদত্যাগ কৰা বুলি মিছা আৰু মনে খোজা প্ৰচাৰ চলাইছিল বাংলাদেশৰ সেনা বাহিনীয়ে এই বিস্ফোৰক অভিযোগ আনিছে শেখ হাসিনাৰ পুত্ৰ সজীব ওয়াজে জয় সোশ্যাল মিডিয়া এক্সযোগে শেখ হাসিনাৰ পুত্ৰ সজীব ওয়াজে জয় দাবী কৰিছে যে মাতৃৰ সৈতে কথা পাতি মই নিশ্চিত হৈছো যে দেশ এৰাৰ পূৰ্বে আৰু বৰ্তমানেও কোনো ধৰণৰ পদত্যাগ পত্ৰ প্ৰদান কৰা নাই শেখ হাসিনাই বাংলাদেশৰ প্ৰধানমন্ত্ৰী পদৰ পৰা এতিয়ালৈকে পদত্যাগ কৰা নাই শেখ হাসিনাই পুত্ৰ সজীব ওয়াজেৰ দাবী মাতৃ শেখ হাসিনাই এতিয়াও বাংলাদেশৰ প্ৰধানমন্ত্ৰী হৈ আছে উল্লেখযোগ্য যে হাসিনা চৰকাৰৰ প্ৰাক্তন বিদেশ মন্ত্ৰী মহম্মদ তহিদ হুছেইনে শেখ হাসিনাই ভাৰতলৈ পলায়নৰ পূৰ্বে পদত্যাগ কৰা বুলি মন্তব্য কৰিছিল বাংলাদেশত সংঘটিত হৈ থকা সাম্প্ৰদায়িক সংঘৰ্ষক লৈ উদ্বিগ্ন নোবেল বিজয়ী মহম্মদ ইউনুছ বাংলাদেশৰ অন্তৰ্বৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা মহম্মদ ইউনুছে সংখ্যালঘু হিন্দুসকলৰ সৈতে সোমবাৰে মিলিত হ'ব এক আলোচনাত হিন্দু যুৱকসকলৰ শেহতীয়া পৰিস্থিতিক লৈ আলোচনাৰ বাবে আমন্ত্ৰণ জনাইছে মহম্মদ ইউনুছে সোমবাৰে বিয়লি সংখ্যালঘু হিন্দু যুৱক যুৱতী আৰু ছাত্ৰ সংগঠনৰ সৈতে বহিব মহম্মদ ইউনুছ শেখ হাসিনা চৰকাৰৰ পতনৰ পাছতে দেশখনত বাস কৰা সংখ্যালঘু হিন্দুসকল দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছিল আৰু এই পৰ্যন্ত বাংলাদেশত 205টা হিন্দু লোকৰ ওপৰত 5টা পৰিয়ালৰ ওপৰত আক্ৰমণৰ ঘটনা সংঘটিত হৈছে হিন্দুসকলৰ ওপৰত হোৱা নিৰ্যাতন সংকট সমাধানৰ লগতে সুৰক্ষা নিশ্চিত কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে অন্তৱৰ্তীকালীন চৰকাৰখনে উল্লেখযোগ্য যে বাংলাদেশৰ 52খন জিলাত দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছে হিন্দুসকল সংখ্যালঘুৰ আক্ৰমণক লৈ উদ্বেগ প্ৰকাশ কৰিছে বাংলাদেশৰ নৱগঠিত চৰকাৰখনে বাংলাদেশত ভাঙি পেলোৱা হ'ব 1971 চনৰ যুদ্ধৰ স্মাৰক শ্বহীদ মেমৰিয়েল কমপ্লেক্সত থকা ভাৰত পাকিস্তানৰ যুদ্ধৰ স্মাৰকসমূহ ভাঙি পেলাইছে দুৰ্বৃত্তই মুজিবনগৰ কমপ্লেক্সত আছিল ঐতিহাসিক ভাৰত পাকিস্তান যুদ্ধৰ স্মাৰকসমূহ য'ত যুদ্ধৰ শেষত হোৱা দুয়োখন দেশৰ মাজত হোৱা চুক্তিৰ স্মাৰক নিৰ্মাণ কৰি থোৱা হৈছিল ভাৰত পাকিস্তানৰ যুদ্ধৰ পাছতে জন্ম হৈছিল নতুন বাংলাদেশৰ যি যুদ্ধৰ অন্তত আত্মসমৰ্পণ কৰিছিল পাকিস্তানৰ সেনা বাহিনীয়ে চুক্তি স্বাক্ষৰ কৰা মুহূৰ্তত উপস্থিত আছিল পাকিস্তানৰ সেনা প্ৰধান জেনেৰেল আমিৰ আব্দুল্লা খান নিয়াজী আৰু ভাৰতৰ লেফটেনেণ্ট জেনেৰেল জগজিৎ সিং আৰোৰা যুদ্ধ স্মাৰকত ভাৰতীয় আৰু পাকিস্তানী সৈন্য বাহিনীৰ বিষয়বৰ্গৰ মূৰ্তিসমূহ ভাঙি পেলোৱাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এতিয়া ভাৰততো এই সম্পৰ্কত এখন ফটো শ্বেয়াৰ কৰি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছৰ সাংসদ শশী থাৰুৰে অচিৰে সলনি হ'ব বাংলাদেশ আৰক্ষীৰ পোচাক আৰু লগো শেখ হাসিনা চৰকাৰৰ পতনৰ পাছতে অন্তৱৰ্তীকালীন চৰকাৰে দায়িত্বলৈ ঘোষণা কৰিছে নতুন চৰকাৰৰ উপদেষ্টা তথা অৱসৰপ্ৰাপ্ত ব্ৰিগেডিয়াৰ জেনেৰেল এম শেখাৱত হুছেইনে প্ৰকাশ কৰিছে এই তথ্য আৰক্ষী বাহিনীৰ 11 দফীয়া দাবীৰ অধীনত সলনি কৰা হ'ব বাংলাদেশ আৰক্ষী ইউনিফৰ্ম আৰু লগো আৰক্ষীৰ আন কেইবাটাও দাবী পূৰণ কৰিব বুলি জানিবলৈ দিছে অৱসৰপ্ৰাপ্ত ব্ৰিগেডিয়াৰ জেনেৰেল এম শেখাৱত হুছেইনে আনহাতে বাংলাদেশ আৰক্ষীৰ কোনো বিষয়ৰ বিৰুদ্ধে অভিযোগ থাকিলে ঊৰ্ধতন কৰ্তৃপক্ষক জনাবলৈ আহ্বান জনাইছে আৰক্ষী বাহিনীৰ সৈতে বৈঠকৰ পূৰ্বে ছাত্ৰ সমাজৰ সৈতে বৈঠকত মিলিত হৈছিল অৱসৰপ্ৰাপ্ত ব্ৰিগেডিয়াৰ জেনেৰেল এম শেখাৱত হুছেইন দিল্লীৰ বদলি ঔদ্যোগিক এলেকাৰ এটা কাৰখানাত লাগিল জুই ভয়ংকৰ অগ্নিকাণ্ডত জুই লেলিহান শিখা আৱৰি ধৰিলে সমগ্ৰ ঔদ্যোগিক এলেকাটোক অগ্নি নিৰ্বাপকৰ তৎপৰতাত জুই নিৰ্বাপন হয় ৰাজ্যখনৰ 4খন জিলাত হাই এলাৰ্ট জাৰি ৰাজ্যখনৰ ভিন্ন প্ৰান্তত হোৱা প্ৰচণ্ড বৰষুণত বৰ্তমান সময়লৈকে 19জন লোকৰ প্ৰাণহানি গুৰুতৰভাৱে ক্ষতিগ্ৰস্ত 4খন জিলাৰ সকলো বিদ্যালয় বন্ধৰ নিৰ্দেশনা ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ